গোটে খানে ভালে আছো না? আছি বৰিয়া। সকলোৱে কোৱাৰ নিচিনা আচলতে মই একেবাৰে ভাষণ দিবলৈ অহা নাই। মই সাংস্কৃতিক কৰ্মী, মই গান গাওঁ, অভিনয় কৰোঁ, কেতিয়াবা পৰিচালনা কৰোঁ, গতিকে কথা ক'বলৈ বৰ নেজানো। তথাপিও প্ৰথমতেই মই গীত দুটা গাম বুলি ভাবিছোঁ। গীত গোৱাৰ আগতে এটা কথাই ক'ম যে যিখিনি গুৰুত্বপূৰ্ণ কথা আছিলে, সকলোখিনি কথা আমাৰ মঞ্চত বহি থকা বিশিষ্ট ব্যক্তিসকলে কৈছে। এইখিনিতে আজি আচলতে পীযুষ দাক এনেকৈ প্ৰথম লগ পাইছোঁ, তেখেতক মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু ইয়াত উপস্থিত থকা মঞ্চত বিশিষ্ট ব্যক্তিসকলক মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ইয়াত উপস্থিত থকা আমাৰ শ্ৰদ্ধা ৰাইজ সকলোকে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি এটা কথা গম পালোঁ যে এগৰাকী শিশু আজি 32 বছৰীয়া ডেকা হ'ল, সেইবাবে মোৰ মনৰ পৰা অন্তৰৰ পৰা সাংস্কৃতিক অভিনন্দন জ্ঞাপন কৰিছোঁ আটাইলৈ। যিহেতু মই তেনেই জুনিয়ৰ, ইয়াত উপস্থিত থকা সকলোতকৈ মই খুবেই জুনিয়ৰ, সৰুৰে পৰা এটা কথা ভাবিছিলোঁ, এটা কথাই সদায় মনলৈ আহে যে এই যে এনেকুৱা সভাবোৰ আয়োজন হয়, পাতি আছোঁ কথা দেই, এইখিনি কথা কৈ লওঁ, বৰকৈ কথা ক'বলৈ নাজানো নহয়, নাৰ্ভাছ হৈ যাম। যি কি নহওক, সৰুৰে পৰা ভাবিছিলোঁ যে এনেকুৱা সভাসমূহত কেৱল মাত্ৰ ৰাজনৈতিক নেতাসকল থাকে বা বিভিন্ন ছাত্ৰ নেতাসকল থাকে, ৰাজনীতিবিদসকল থাকে, কিন্তু আজি মোক এগৰাকী সাধাৰণ সাংস্কৃতিক কৰ্মীক এই সভাত আমন্ত্ৰণ কৰাৰ বাবে মই আক্ৰাসুক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, বিশেষকৈ মোৰ শ্ৰদ্ধাৰ ককাইদেউ গকুল দা, বহুত বহুত ধন্যবাদ। এখন সভাত উপস্থিত থাকি সকলোৰে কথাবোৰ শুনিছোঁ আৰু এটা কথা অনুভৱ কৰিছোঁ যে কোচ ৰাজবংশী, ব্যক্তিগতভাৱে যদি এটা কথা কওঁ, অকণমান কেজুৱেল কথা, মই আচলতে খুবেই আকৰ্ষিত, সেইকাৰণে যেতিয়াই সুযোগ পাওঁ কোচ ৰাজবংশী সাজযোৰ পিন্ধি লওঁ, গকুল দালে ফোন মাৰোঁ, কিবা এযোৰ নতুন কোচ ৰাজবংশী সাজযোৰ দিবচোন, মই বিৰাট ভাল পাওঁ পিন্ধি আপোনালোকৰ এই পোচাকযোৰ। মোৰ চাগে আপোনালোকে ছ'চিয়েল মিডিয়া দেখিবলৈও পাব, মই বিভিন্ন ফটো আপলোড কৰিয়ে থাকোঁ, ক'ৰবালৈ গ'লেও মই পিন্ধিবলৈ চেষ্টা কৰোঁ। যি কি নহওক, এই কোচ ৰাজবংশী সংস্কৃতি বা সাজ পোছাক, খাদ্য, সকলোখিনি মোক খুবেই আকৰ্ষিত কৰে। আপোনালোকৰ যি যাত্ৰা, এই খুবেই এটা দীঘলীয়া যাত্ৰা আৰু সংগ্ৰাম, বহু সংগ্ৰামৰ ফলত আচলতে আজি এই স্থান লাভ কৰিছে, সেইবাবে মই খুবেই আনন্দিত। আৰু কোচ ৰাজবংশীৰ যিখিনি সমস্যা আছে, সমস্যা, খং, অভিমান, ক্ষোভ, সকলোখিনি অসম চৰকাৰে আজিলৈকে বহুখিনি সমাধান কৰিছে বুলি জ্ঞাত হৈছোঁ, কিন্তু পীযুষ হাজৰিকা ডাঙৰীয়াই কোৱাৰ নিচিনা আৰু বহুতো সমস্যা আছে আৰু তেওঁলোকৰ বহুত কৰিবলগীয়াও আছে। গতিকে মই ব্যক্তিগতভাৱে আশা কৰিছোঁ অসম চৰকাৰে আগন্তুক দিনত সেইসমূহ সমস্যা সফল ৰূপত ৰূপায়ণ কৰিবলৈ সক্ষম হ'ব, সকলোখিনি সমস্যা সমাধান কৰিবলৈ সক্ষম হ'ব। সেয়াই মই আজি এইখন মঞ্চৰ পৰা আহ্বান জনাব বিচাৰিছোঁ। আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ গকুল দা, গকুল বৰ্মন ডাঙৰীয়া, আচলতে গকুল বৰ্মন বুলি ক'বলৈ বেয়াই লাগে, গকুল দা বুলিয়েই মাতোঁ সদায়। গকুল দাই কোৱাৰ নিচিনা কমতাপুৰ যিখিনি সমস্যা আছে, যিখিনি আপোনালোকৰ ক্ষোভ আছে, অভিমান আছে, সকলোখিনি যেন অসম চৰকাৰে সমাধান কৰে, তাকে লৈ আচলতে মই এইখন মঞ্চৰ পৰা আহ্বান জনাব বিচাৰিছোঁ, মই অনুৰোধ কৰিব বিচাৰিছোঁ। বাকী এটা, অসমখন বা বিভিন্ন জাতি জনগোষ্ঠী মূল ভেটিটো হৈছে সংস্কৃতি, আৰু এগৰাকী সাংস্কৃতিক কৰ্মী হিচাপে মই এটা কথাই অনুভৱ কৰোঁ বা মোৰো দায়িত্ব আছে বুলি মই ভাবোঁ। যোৱা সন্ধিয়া মই গকুল দাকে ধৰি বিভিন্ন আক্ৰাসুৰ বিভিন্ন ককাইদেউসকলৰ সৈতে মই আলোচনা কৰি আছিলোঁ যে মই ব্যক্তিগতভাৱে কি কৰিব পাৰোঁ। ইতিমধ্যে আপোনালোকক জনাবলৈ পাই মই সুখী হৈছোঁ যে কোচ ৰাজবংশী ভাষাত মই ইতিমধ্যে গানৰ কাম আৰম্ভ কৰিছোঁ। আপোনালোকে শুনিব বিচাৰেনে বাৰু মোৰ কণ্ঠত কোচ ৰাজবংশীৰ গীত?
বিচাৰে পাছফালে ৰাইজে বিচাৰে নে নিবিচাৰে বিচাৰে ধন্যবাদ গতিকে মই ইতিমধ্যে কাম আৰম্ভ কৰিছোঁ আৰু মই ভাবোঁ এগৰাকী সাংস্কৃতিক কৰ্মী হিচাপে মোৰ যথেষ্ট দায়িত্ব আছে আপোনালোকৰ প্ৰতি যিহেতু মই ইতিমধ্যে কৈছোঁ ব্যক্তিগতভাৱে কোচ ৰাজবংশী জাতি বা এই জনগোষ্ঠীয়ে মোক সাংঘাতিক আকৰ্ষিত কৰে গতিকে মোৰ ফালৰ পৰা মই যি পাৰোঁ এয়া লাগিলে গীত হওক নাচ হওক নাটক হওক খাদ্য হওক সাজ পোছাকৰ ক্ষেত্ৰত কিবা হওক মই সকলোখিনি কৰিবলৈ মই সাজু আছোঁ আৰু যি গীত মই কাম আৰম্ভ কৰিছোঁ খুব অতি সোনকালে আপোনালোকৰ সন্মুখত মই উলিয়াই দিম বুলি আজি এই সভাখনত মই প্ৰতিশ্ৰুতি লৈছোঁ আৰু আপোনালোকক মই কথা দিছোঁ যে মই খুব সোনকালে আপোনালোকৰ বাবে এটা বৰ সুন্দৰ প্ৰজেক্ট লৈ আহিম আৰু মই ভাবোঁ যে এই ধৰণৰ যদি মই বুলি নহয় প্ৰত্যেকজন সাংস্কৃতিক কৰ্মী এনেকৈ ওলাই আহে ইতিমধ্যে কৈছোঁ যে এটা জাতি বা জনগোষ্ঠীক আগুৱাই নিবলৈ সংস্কৃতিৰ সাংঘাতিক অৰিহণা থাকে গতিকে মোৰ ফালৰ পৰা কৰণীয় মোৰ সংস্কৃতিক দিশত যি আছে মই সম্পূৰ্ণ কৰিবলৈ মই চেষ্টা কৰিম বহুত বেছি কথা নকওঁ নেকি নহয় গানকে গাওঁ নেকি নে কি কয় বহুত ভাষণ শুনি অকণমান ভাগৰ লাগিছে কি কৈছা শুনা পোৱা নাই অকণ জোৰে ক'ব লাগিব অকণমান এনাৰ্জি লাগিব অঁ গান গাবলৈ কৈছে আৰু আচ্ছা আচলতে আমি কথা ক'বলৈ সুযোগ নাপাওঁ কিন্তু ইমান সুন্দৰ সুযোগ পাইছোঁ সেইকাৰণে সুযোগকণ লৈ লৈছোঁ বুজি পাইছেনে যি কি নহওক মই গীত গাম কোনটো গীত গাম কিবা ৰিকুৱেষ্ট কৰিব নেকি আপোনালোকে কিবা ৰিকুৱেষ্ট আমাৰ যুৱ প্ৰজন্মক কৈছোঁ কিবা ৰিকুৱেষ্ট আছে যদি কৰিব পাৰে দলিচা কমল ক'ত গ'ল কমল